জৈন হেৰি তাত মানে মেথমেটিকেল ড্ৰয়িং হৈছে। গতিকে আমাৰ ইয়াত নহয়, আমাৰ ইয়াতো মানে বস্তুটোৰ ফৰ্মটোৰ এটা তেওঁলোকে এই ধৰণৰ নান্দনিক এটা সৌন্দৰ্য দিবলৈ বিচাৰিছে আৰ্টিষ্টে। মানে দুখন পাইছোঁ মই, দুইখনতে সেইটো আনন্দীবাদন। আপুনি এতিয়ালৈকে কিমান কৰিব? দুখন কুজি সত্ৰ আৰু এখন কামৰূপ বন্ধা সমিতিত আছে। দুইখনৰ মাজত ডিফাৰেঞ্চটো কি? দুইখনৰ মাজত ডিফাৰেঞ্চটো হ'ল কি, এখন হৈছে পূৰা হেৰি মূল মানে হেৰিটো কথা কৈছোঁ, এটা হৰাইজেণ্টেল, এখন এখন মানে হৰাইজেণ্টেল হ'ল যদিও মানে মোৰ ইট ইজ মানে হেৰি মানে ৰেক্টেংগলটোৰ হেৰিটো মানে হেইটটো বেছি ৰেক্টেংগুলাৰ ফৰ্মটোত, কিন্তু হেৰিত এইখন মানে মানে তোলাপাতৰ কাৰণে চাইজটো বহুত স্পেচ পাইছে। মানে দুইখনৰ আকাৰ সময়খিনি সমসাময়িক একেখিনি সময়নে নে বেলেগ সময় ব্যৱহাৰ কৰিছে? সেইটোতো খুব আমাৰ কাৰণে আমাৰ ডাঙৰ প্ৰব্লেমটো হৈছে কি, মানে আমাৰ পুথিত চন তাৰিখ নাথাকে, নাই মানে বেছিভাগ নাম পোৱা, গতিকে নাম পোৱা নাযায়, হেৰি নাই, আৰ্টিষ্টৰ নাম নাই। গতিকে আমাৰ ইয়াত মানে আৰু হেৰি কৰা এই বিষয়ত অনুসন্ধান কৰা একদম দুৰ্বল। এতিয়া মানে বাহিৰত ৰাজস্থানী পেইণ্টিং হওক, কামেৰা হওক, এইবিলাকত মানে ৰেফাৰেঞ্চ পোৱা যায় বিভিন্ন, কিন্তু আমাৰ ইয়াত একদম পৃষ্ঠপোষকত সেইবিলাক পৃষ্ঠপোষকত ৰজাৰ নাম আছে। আমাৰ দুই এখনৰ বাহিৰেতো আৰু বাকী একোৱেই নাই। অনাধিপাতন এতিয়া আপুনি যিখনৰ ওপৰত কাম কৰিলে, কুজি সত্ৰখনৰ যিখিনি যিখিনি টেক্সচাৰ তাত আপুনি দেখিবলৈ পালে কুজি সত্ৰৰ মানে হেৰিটো, এইখিনি কথা মই কৈছোঁ দেই, কুজি সত্ৰৰ এনেকুৱা ধৰণৰ মানে চাইজটো এইটো যে ইয়াতে ৰেক্টেংগুলাৰ চাইজটো যথেষ্টখিনি মানে স্পেচ পাইছে দেই ইয়াত হেৰি, কিন্তু ইয়াতে এই যিখিনি মানে তোলা পাত এই খাচী পাতৰ, খাচী পাতটো মানে মোৰ ইট ইজ মানে হৰাইজেণ্টেল। গতিকে ইয়াৰ কুজি সত্ৰখিনি কুজি সত্ৰখিনি খাচী পাতত আছিলে, কুজি সত্ৰখিনি তোলা পাত তোলা পাত এতিয়া কামৰূপ বন্ধা সমিতিত আছে কেইটামান পাত, আৰু কেইটামান পাত আছে গুৱাহাটী ইউনিভাৰ্চিটিত, সেইখন একেখন পুথিৰে। কোনখন পুথি? অনাতিপাতন, এখন মানে গুৱাহাটী ইউনিভাৰ্চিটিত আছে, কেইটামান পাত আছে, আৰু বাকীকেইটা পাত আছে কামৰূপ বন্ধা সমিতিত একেখন পুথিৰে ভাগ কৰি আৰু ভাগ কৰি এটা কেনেকৈ গ'লে এইটো ইউনিভাৰ্চিটি লাইব্ৰেৰীত আছে, ইউনিভাৰ্চিটি লাইব্ৰেৰীত মানে একে জেগাতে মেনস্ক্ৰিপ্ট ছেকশ্যনত আছে, এই য'ত মানে মই এইখন যে পাইছোঁ তাতে আছে, একেলগে আছে। আপোনাক সেইটো দেখুৱা নাই? মানুহ চাই আচ্ছা ঠিক আছে, এতিয়া আপুনি মোক আপোনাক মই থেচিছৰ কাৰণে কেইটামান কথা সুধিম। আপুনি আপুনি কওকচোন যে এই যিটো বিশেষকৈ আবষ্ট্ৰেক্ট পেইণ্টিঙৰ কথা যিটো আপুনি ক'লে, যিটো ইট ইজ ইউনিক ইন ওৱান, গতিকে সেইটো জেনেৰেলি দেখা পোৱা নাযায় অসমত, খুবেই বিৰল। অসমতো নাই, অসমত আছে, অসমত আমাৰ মানে অসমীয়া পেইণ্টিঙৰ এইটো এটা মানে মই সেই ইয়াতে প্ৰবন্ধটো লিখিছোঁ যে অকল সেইখনতে নহয়, অনাদিপাতনৰ যিটো এবষ্ট্ৰেকশ্যন আছে অন্য পেইণ্টিঙতো আছে, অন্য পেইণ্টিঙত খুব লিমিটেড কেইখনমান মেনুস্ক্ৰিপ্ট আছে, কিন্তু অনাদিপাতনত বেছিভাগ মানে বেছিভাগ নহয়, অনাদিপাতনত যথেষ্টখিনি মানে পেইণ্টিং তেওঁলোকে মানে সেই কনচেপ্টটো বা সেইটো ব্যৱহাৰ কৰিছে। শিল্পীগৰাকী সম্পৰ্কে আপোনাৰ তেনেধৰণৰ কিবা শিল্পী ধৰক আপুনি যিটো কৈছে মই সেইটো চিন্তা কৰিম, আপুনি মানে ৰামচন্দ্ৰ কথা হেৰি কৈছে, কিন্তু ধৰক মোৰ সেইটো আপোনাৰ মানে হেৰিটো নাই, হিষ্ট্ৰিকেল মানে নলেজ নাই, হিষ্ট্ৰিকেল ঠিক নলেজ ঠিক নহয়। মই এইটোৱে ক'ব বিচাৰিছোঁ যে ৰামচন্দ্ৰ এটা শিল্পকৰ্মে নিপুণ বুলি ৰেফাৰেঞ্চত পোৱা যায়, অকল এটা লাইনে পোৱা যায়। আৰু আকৌ লৈ যাবি, আপোনালোকে লাগি থাকে